এই মুহূর্তত লৈ আহিছো এক গুৰুত্বপূৰ্ণ খবৰ। ৰঙিয়া বনগাঁওত বিজুলী বিভাগৰ গাফিলতিৰ বাবে মৃত্যুমুখত পৰিল এজনী ক্ষীৰতী গাই। ঘটনা অনুসৰি আজি পুৱাৰ ভাগত গৃহস্থই গাইজনী এৰাল দিছিল হেমাত্ৰ। এৰাল দিয়া গাইজনী গৃহস্থৰ পদূলি মুখত থিয় দি আছিল, কিন্তু হঠাৎ গাইজনীৰ জীৱনলৈ নামি আহিল ঘোৰ সংকট। ৰাইজলৈ যোগান ধৰা বিজুলীৰ তাঁৰ ছিঙি গাইজনীৰ গাত পৰিল আৰু থিতাতে মৃত্যুক আঁকোৱালি ললে গাইজনী। এই সমগ্র ঘটনাটোৰ বিষয়ে ৰাইজে বিভাগীয় কৰ্তৃপক্ষক জনাইছিল, যদিও বহু পলমকৈ উপস্থিত হল বিজুলী বিভাগৰ কৰ্মচাৰীসকল। পলমকৈ উপস্থিত হোৱা বিজুলী বিভাগৰ কৰ্মচাৰীসকলক ৰাইজে জবাবদিহি কৰে, যদিও গায়ৰ মন্তব্য দি ঘটনাস্থলীৰ পৰা পলায়ন কৰে বিজুলী বিভাগৰ কৰ্মচাৰীসকল। ৰাইজে বিজুলী বিভাগৰ গাফিলতিৰ বাবে এই ঘটনা সংঘটিত হোৱা বুলি উল্লেখ কৰিছে। ৰাইজে গাঁওখনত যাতে পুনৰ এনেকুৱা ঘটনা সংঘটিত নহয় তাৰ বাবে বিভাগীয় কৰ্তৃপক্ষক ওলমি থকা তাঁৰসমূহ আৰু খুঁটিবোৰ মেৰামতি কৰি ৰাইজক বিপদমুক্ত কৰিবলৈ অনুৰোধ জনাইছে। লগতে অসহায় পৰিয়ালটোক ক্ষতিপূৰণ দিবলৈ দাবী জনাইছে। আপোনালোকৰ ফালৰ পৰাই, আমাৰ ফালৰ পৰাই এইখিনি আপোনালোকৰ যিখিনি ডক্টৰ গাঁওবুঢ়াৰ এইখিনি গোটেইখিনি হেৰি কৰি লৈ যাওক, কাগজ পাতি জমা কৰি চাৰ তাতে জমা কৰি ৰখিছোঁ, পাব অফিচিয়েল প্ৰচেছত যিটো হয়। কিমানমান দিন ভিতৰত পাব সেইটো পোৱাটো আমি সময় দিব নোৱাৰিম। এনে কিমানমান পাব মানুহবোৰে? কিমান পাই এইটো ডক্টৰৰ ৰিপৰ্ট মতেদি হ'ব, আমাৰ গাফিলতিৰ কাৰণে হোৱা নাই। গাঁৱৰ লাইন কি কম, মানে লাইনমেনে আহি পেলাই এনে গছ গছনি কাটপে আহে, আহি পেলাই ভালকৈ চেক নকৰে, নকৰি পেলাই গোটেই সেই বা বনগিলা পৰি থাকে, থকাৰ পিছতে সিহঁতে ভালকৈ চেক নকৰে, নকৰি পেলাই গৰু মানুহ ৰাতি আবদন কৰে ৰাস্তাটো দি কলি। এতিয়া তাততো ছিঙি আছে বোলে, ছিঙি থকাত বোলে আৰে এজনী মানুহে কৈছিল কি তাততো জোৰা দি ভালকৈ যাব দিছিল। তাৰপৰা তাত সিহঁতে বোলে কৈছে কিবা অনিষ্ট হ'লে আমাক খবৰ দিবি, তেতিয়া আমি আহিম। এতিয়া একলগে আহিব নাই আৰু তাততো ঠিক কৰা নাই, নকৰি ফেলে আজি গৰুজনীয়ে মৰি গ'ল। তাৰে পিছত ৰাতি যদি কোনোবা মানুহ যদি মৰি গ'ল হয় তাৰে ক্ষতিপূৰণ কোনে ল'লা হয়? এতিয়া লাইন মেনে আমাৰ গৰুৰ দাম দিব লাগিব, নিদিলে আমি এৰি নেদাওঁ, ভালকৈ ঠিক কৰিব লাগে। কাৰণ কে চলি পলি মানুহ দুনো আহি থাকে, তিৰি মৰত গোটাই চবেই আহি মেলি কাৰোবাৰ যদি অনিষ্ট হয় যায়, কোনোবা যদি মানুহ মৰি যায়, আজি গাইজনী মৰিছে বাৰু বেলেগ কথা, যদি মানুহ এটা ক্ষতিপূৰণ হৈ যায় তাৰে পিছত কোনে ল'লা হয় এই ক্ষতিপূৰণ? সেইকাৰণে গৃহস্থৰ কিমান আলিনি হ'ল সেই কামটো কৰিব লাগে, লাইন মেনে গুৰুত্ব দিব লাগে গাঁৱৰ লাইন। আৰু বিলটো হ'লে বেছি বেছি কৰি নিব আহিব, কাৰণ সিহঁতে লাইন হ'লে মানুহ নাপায়। এই বাৰিষাৰ দিনত আন্ধাৰে মন্ধাৰে ভাত ৰান্ধিব লাগে, কেৰাচিন তেল নাপায়, নাপাই পেলাই সেই লাইনটো ঠিক কৰি নাদে, খালি ধাম ধুম লাইনটো কাটি কাটি অন্ধকাৰ কৰি থৈ দিয়ে। লাইনত পৰিছে, ঘৰত পৰি আছে, আমাৰ ওচৰ কাটিব কৈ আছোঁ নাকাটে সিহঁতে বাঘিলাখান। বিপুল কলিতাৰ প্ৰতিবেদন, ভয়েচ 24x7।